নমস্কাৰ আজি এগ ফ্ৰাইড ৰাইচৰ ৰেচিপি লৈ আহিছোঁ তাৰ কাৰণে প্ৰথমতে মই চাউলখিনি বইল কৰি লৈছোঁ ইয়াত মই আধা কেজি চাউল লৈছোঁ লগত মই পিঁয়াজ লৈছোঁ পিঁয়াজ দুটা লৈছোঁ ডাঙৰকৈ কাটি লৈছোঁ জিঞ্জাৰ গাৰ্লিক পেষ্ট 1 চামুচ তেজপাত দুখিলা ইয়াত মই এইটো মান ধনিয়া লৈছোঁ মিহিকৈ কুটি লৈছোঁ আপোনালোকৰ যিটো এভেইলেবল থাকে মান ধনিয়া দিব পাৰে পুদিনা বা আপোনাৰ ধনিয়া পাতো ইয়াত ইউজ কৰিব পাৰিব তাৰোপৰি মোক লাগিব জিৰা পাউডাৰ হাফ টিস্পুন ধনিয়া পাউডাৰ 1 টিস্পুন এইটো ব্লেক পেপাৰ পাউডাৰ বা আপোনাৰ জালুকৰ গুড়ি 1 টিস্পুন ৰেড চিলি পাউডাৰ 1 টিস্পুন মই ইয়াত ডিম দুটা ধৰণে ব্যৱহাৰ কৰিম সেইকাৰণে মই ইয়াত ডিম মই ইয়াত বইল কৰি লৈছোঁ 4টা আৰু লগতে মই ইয়াত ফ্ৰাই কৰিও দিম আপোনালোকে মই ইয়াত 2টা বা 3টা ডিম ফ্ৰাই কৰিম আপোনালোকে যিমান প্ৰয়োজন সিমানখিনি আপোনালোকে ডিম ফ্ৰাই কৰিব তাৰ লগত মই এইটো ফ্ৰাইড ৰাইচ মছলা Schezwan ফ্ৰাইড ৰাইচ মছলা মই ইউজ কৰিম যদি আপোনালোকে এইটো নাই তেতিয়ালৈ এইটো আপোনাৰ নিদিলেও বাকিখিনি ইনগ্ৰেডিয়েন্টছৰো আপোনালোকে বনাব পাৰিব লগত মোক লাগিব তেল soya sauce বজাৰত ধুনীয়াকৈ আপোনাৰ এভেইলেবল আছে আপোনাৰ যিকোনো ধৰণৰ soya sauce আপোনালোকে ইউজ কৰিব পাৰিব আৰু এয়া হৈছে ঘি তেন্তে আহক আমি এগ ফ্ৰাইড ৰাইচ বনাবলৈ আৰম্ভ কৰোঁ কেৰাহী গৰম হৈছে এতিয়া মই তেল দিম আৰু ফাৰ্ষ্ট মই ডিমকেইটা ফ্ৰাই কৰি ল'ম ইয়াত এতিয়া অকণমান মই নিমখ দি দিম স্লাইটলি নিমখ দিম আন্দাজমতে আপোনালোকে দিব মোৰ আন্দাখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই এইখিনি উলিয়াই ল'ম এখন প্লেটত বাকি আমি সেম কেৰাহীখনতে ফ্ৰাইড ৰাইচটো বনাম তেল গৰম হৈছে এতিয়া ইয়াত মই পিঁয়াজ দি দিম এয়া মই পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ মই ষ্টিমটো মই মিডিয়াম ফ্লেম ৰাখিছোঁ ইয়াত এতিয়া মই তেজপাত দি দিম মই পিঁয়াজখিনি অকণমান জাষ্ট কালাৰটো যেতিয়া চেঞ্জ হ'ব সিমানখিনিলৈকে মই ফ্ৰাই কৰিছোঁ ইয়াত এতিয়া মই জিঞ্জাৰ গাৰ্লিক পেষ্টখিনি দি দিম এতিয়া লগতে মই ৰেড চিলি পাউডাৰ এড কৰিম এইখিনি অলপ সময় আমি ফ্ৰাই কৰিম এতিয়া ইয়াত জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ এড কৰি দিম মই ইয়াত দুটা প্ৰচেছত দেখুৱাইছোঁ যদিহে আপোনালোকৰ ওচৰত ফ্ৰাইড ৰাইচ মছলা নাথাকে তেতিয়া এনেকৈ বনাব পাৰিব আৰু যাৰ ওচৰত ফ্ৰাইড ৰাইচ মছলা থাকে তেওঁলোকে এই মছলাখিনিৰ লগত ফ্ৰাইড ৰাইচ মছলাটো এড কৰিব পাৰিব এইখিনি এতিয়া অকণমান আমি অলপ টাইম আমি ফ্ৰাই কৰি ল'ম ভালকৈ তাৰ আগতে অকণমান soya sauce দি দিম আমি ইয়াত 2 টিস্পুন soya sauce এড কৰিছোঁ এইখিনি ভালকৈ অকণমান লৰাই লওঁ এতিয়া ইয়াত যিখিনি মই বইল কৰি থোৱা চাউল আছিলে সেই চাউলখিনি ইয়াত দি দিম যিখিনি ভাত আছিলে ভাতখিনি মই এড কৰি দিছোঁ আৰু ভালকৈ মই মিক্স কৰি ল'ম মই যিখিনি বইল কৰি লৈছিলোঁ ভাতখিনি মই ভালকৈ মিক্স কৰি ভাজি লৈছোঁ এতিয়া ইয়াত মই অকণমান নিমখ দিম যিমানখিনি মোৰ প্ৰয়োজন আপোনালোকে আন্দাজমতে দিব আৰু ভালকৈ মিক্স কৰি লৈছোঁ
এতিয়া মই মোৰ ফ্ৰাইড ৰাইচ মছলা আছিলে সেই মছলাটো মই ইয়াত এড কৰিম। ইয়াত মই 2 টেবুলস্পুন ফ্ৰাইড ৰাইচ মছলা এড কৰিছোঁ। মোৰ ফ্ৰাইড ৰাইচখিনি হৈছেগৈ। এতিয়া মই ইয়াত অলপ পিঁয়াজ মই থৈ দিছিলোঁ, কেঁচা পিঁয়াজ, সেইখিনি মই ইয়াত দি দিম। আৰু লগতে মই এতিয়া জালুকৰ গুড়ি ৰাখিছিলোঁ, জালুকৰ গুড়িখিনি দি ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই ইয়াত মোৰ টাইম হৈছে, মই ঘি এড কৰা, মই ঘি এড কৰি দিছোঁ। মই ইয়াত 2 টেবুলস্পুন ঘি এড কৰিছোঁ। আমাৰ এগ ফ্ৰাইড ৰাইচ প্ৰায় হৈছেগৈ আৰু এতিয়া মই ইয়াত যিখিনি মান ধনিয়া আছিলে সেই মান ধনিয়াখিনি দি দিম। আৰু লগতে যে মই এগ ফ্ৰাই কৰি ৰাখিছিলোঁ সেই এগ ফ্ৰাইখিনি মই ইয়াত এড কৰি দিম। ফ্লেমটো মই এতিয়া অকণমান মিডিয়াম ফ্লেম কৰি দিছোঁ। আৰু লগতে যে মই বইল কৰি থৈছিলোঁ ডিমকেইটা, সেই ডিমকেইটাও মই ইয়াত দি দিছোঁ ওপৰতে। আমাৰ এগ ফ্ৰাইড ৰাইচ ৰেডি হৈ গৈছে। এতিয়া মই গৰমে গৰমে পৰিৱেশন কৰিম।